ফটো নামাৰিবা দেই ফটো নামাৰিবা কৈছে এইটো মোমেণ্ট নাই চাবলৈ আহিব বোলে এই যে বিখ্যাত শিল্পীসকলে গাই গুটিয়াই 2-3 মিলি ফাংচন মাৰি ফুৰে সেই তেনেকুৱা তাৰমানে সেই আমি এটা দল গঠন কৰা চিন্তা কৰিছিলোঁ কোননো জিতেন গগৈ এই কাকা হিমাই কি কৰিব হিমা দাস দাদা এইবোৰ নহ'ব দেই গতিকে নহ'ল মানে অম্লানো বিহু আমাৰ বিহু চামিল হ'ব ৰঞ্জনা শৰণীয়া কথা এটা সঁচাকৈ অপূৰ্ণা নাৰ্জাৰী বিহুৰ দল থাকিব কোনবোৰ তৈগুণ নিচা প্ৰমীলা ভৰালী নয়নমণি শইকীয়া মনালিছা বৰুৱা গৌতম বৰুৱা ৰাজেশ বৰুৱা মেডালটো আনিলা একচুৱেলি মন যোৱা নাই তথাপিও মানে কি ক'ব অফিচৰ পৰা এনেকুৱা কামবোৰ দি থাকে না একো নাই দে কালিও দেৰি হ'ল আইবাটো উল্টা প্ৰথম খুলি তাতে একদম ক্লিয়াৰ কৰি লওঁ লকৰ ব্যৱস্থা কৰক নাই এইবোৰ এতিয়া কৰিম এইবোৰ মৌচু এতিয়া চবৰ কাৰণে এইটো অপেন কৰি দিব নালাগে এইটো পুৰা লগ কৰিম এতিয়া লগ কৰিম মানে সেইটো আকৌ হেৰি মূৰ্তি দাঙি চোৱা তুমি সেইটো তেতিয়া গম পাবা দাঙিবই নোৱাৰা এইটো ভাগ সেই ইয়াত দিবা নেকি নিদো নাম নাম কৰা থ'ব পাৰে থাপনাখনটো বেলেগ হ'ব এনেও থাপনাখন বেলেগ হ'ব এনেও থাপনাখন যেতিয়া হৈ যাব থাপনাখনতে সাক্ষাৎ ভাল লাগিছে বহুত ভাল লাগিছে বহুত দিনৰ পিছত ঘৰলৈ আহিছোঁ এছিয়ান চেম্পিয়নশ্বিপৰ পাছত আহিছিলোঁ আকৌ এতিয়া অহা হৈছে যিহেতু ৱৰ্ল্ড চেম্পিয়নশ্বিপত এবাৰ প্ৰথম গ'ল্ড মেডেল আগতে যিমানবাৰো আহিছিলোঁ ব্ৰঞ্জ লৈ আহিছিলোঁ এবাৰ গ'ল্ড মেডেল লৈ আহিছোঁ বহুত বেছি ভাল লাগিছে মা দেউতাকতো গুৱাহাটীতে লগ পালোঁ হ'লেও ঘৰখনত কেতিয়া পাওঁগে লাগি আছিলে এতিয়া আহি পালোহি আৰু কালি ৰাতিটো চাগে ইমান দিনৰ পিছত আজিহে ভালদৰে শুবলৈ পাইছোঁ ভাল লাগিছে বহুত ভাল লাগিছে সেইটোৱে কৈছোঁ ঘৰত হোৱা নিচিনা টোপনি আৰু ক'তো নাহে ইমান দিন এটা বস্তুৰ ওপৰতে ফ'কাছ কৰি আছিলোঁ যেতিয়া ভালদৰে শুবলৈ পোৱা নাছিলোঁ কালি আহি মানে সদায় ৰাতি শুলে মানে এবাৰ উঠি যাওঁ কিন্তু কালি গোটেই ৰাতিটো যেনিবা এবাৰো নুঠাকে শুইছোঁ সেই হোৱাটোৱে যাতে একেবাৰে মানে ঘৰখনত যে শুই পাই কিমানে শান্তি লাগে সেইটো বস্তু অনুভৱ কৰিছোঁ আৰু ঘৰৰ খোৱা কালি ৰাতিটো খালোঁ ঘৰতে যিহেতু সেই গোটেইখিনি বহুত মিছ কৰোঁ আৰু ইমান দিন সেইটোৰ পৰা আঁতৰি থাকোঁ যেতিয়া ঘৰত আহি পিনি সেই বস্তুখিনি যেতিয়া পাওঁ বহুত বেছি ভাল লাগে আৰু সেইটো কাৰণেই চাগে আমি এটা থাকে যে চব কৰাৰ পিছত এটা লাষ্টত যে সুখ পায় সেই বস্তুটো ঘৰত আহি পোৱা যায় মানে নিশ্চয় গাহৰি মাংস আছিলে আৰু বহুতো বস্তু বনাই